মৰমৰ শিক্ষাৰ্থীসকল আজি মই তোমালোকক এডাল প্ৰদত্ত ৰেখাখণ্ডক সমানে দুভাগ কেনেকৈ কৰিব লাগে সেইটো অংকন কৰি দেখুৱাম তোমালোকে ইয়াতে সমানে দুভাগটো কিন্তু স্কেল আৰু মানে ৰুল মাৰি আৰু কম্পাছৰ সহায়ত কৰিব লাগিব তোমালোকৰ যিডাল প্ৰদত্ত ৰেখাখণ্ড সেইডালৰ যদি জোখ দিয়া থাকে তুমি সেইডালৰ জোখ হিচাপে কৰি ল'বা আৰু যদি জোখ দিয়া নাথাকে তেনেহ'লে তোমালোকে নিজৰ ইচ্ছামতে এডাল ৰেখাখণ্ড আঁকি তাক সমানে দুভাগ কৰিব পাৰিবা আৰু সমানে দুভাগ কৰাটোকে আমি কি কওঁ লম্ব সমদ্বিখণ্ডিত কৰা বুলিও কওঁ এতিয়া ধৰা মই তোমালোকৰ এডাল 9 চেণ্টিমিটাৰ জোখৰ এনি এটা জোখ ধৰি লৈছোঁ দেই স্কেলত মই 9 চেণ্টিমিটাৰ সমান জোখৰ এডাল তোমালোকৰ ৰেখাখণ্ড আঁকি ল'ম ইয়াতে চোৱা মই ৰেখাখণ্ডডাল আঁকোতে তোমালোকে মন কৰিবা মই অলপ মাজলৈ আঁকিম কাৰণ মোক ওপৰৰ ফালে আৰু তলৰ ফালে দুটা ঠাই লাগিব হা সেইকাৰণে ইয়াতে মই তোমালোকক যিকোনো দৈৰ্ঘ্য হ'ব পাৰে মই ছাপ'জ ইয়াতে ধৰি ল'লোঁ যে 9 চেণ্টিমিটাৰ দৈৰ্ঘ্যৰ এডাল মই ৰেখাখণ্ড আঁকি ল'লোঁ দেই এডাল 9 চেণ্টিমিটাৰ দৈৰ্ঘ্যৰ ৰেখাখণ্ড আঁকিলোঁ এতিয়া মই কি কৰিম এইডালক সমদ্বিখণ্ডিত কৰিব লাগে বা সমানে দুভাগ কৰিব লাগে তুমি ৰেখাখণ্ডডালৰ ধৰা নাম দি ল'লা এডাল ৰেখাখণ্ডৰ নাম দিলোঁ মই এ বি এতিয়া কি কৰিবা তোমালোকে কম্পাছৰ সহায়ত সমদ্বিখণ্ডিত কৰিব লাগিব গতিকে তুমি ইয়াৰে এ বিন্দুত কেন্দ্ৰ কৰা আৰু এ বিৰ জোখৰ আধাতকৈ বেছি লৈ কি কৰিবা মনত ৰাখা এত কেন্দ্ৰ কৰিবা কৰি উঠি এ বিৰ জোখৰ আধাতকৈ বেছি ল'বা লৈ এৰ ওপৰৰ ফালে আৰু তলৰ ফালে জোখটো সলনি নকৰাকৈ দুটা বৃত্ত চাপ আঁকিব লাগিব কেনেকৈ চোৱা এইটো তোমালোকৰ এ বিন্দু এইটো এ বিন্দু এ বিন্দুত মই কম্পাছৰ জোঙামূৰটো ৰাখিলোঁ আৰু এ বিৰ জোখৰ আধাতকৈ বেছি ল'ব লাগিব আধাতকৈ বেছি মানে তুমি সম্পূৰ্ণ ল'লেও একো নহয় হা এতিয়া চোৱা কেনেকৈ কৰিলোঁ এইটো ল'লোঁ এ বিৰ জোখটো আধাটো ইমানমান হয় মই তাতকৈ বেছি ল'লোঁ বেছি লৈ এৰ পৰা এৰ ওপৰৰ ফালে আৰু এই জোখটো সলনি নকৰাবা নকৰিবা তলৰ ফালে এটা চাপ আঁকিলোঁ দেই এতিয়া এই জোখটো সলনি নকৰিবা নকৰি এবাৰ কি কৰিবা তোমালোকৰ কম্পাছৰ জোঙামূৰটো বিট ৰাখা এইটো বিট ৰাখিলোঁ আৰু আগৰ চাপ দুটা কটাকৈ তুমি দুটা আকৌ বৃত্ত চাপ আঁকা জোখ সলনি নকৰিবা দেই এইটো চোৱা মই আগৰটো কটাকৈ এটা আঁকিলোঁ আৰু এইফালে আন এটা বৃত্ত চাপ আঁকিলোঁ দেখিছা এই বৃত্ত চাপ দুটাই তোমালোকৰ এটা বিন্দুত কাটিছে ইয়াত এইফালে হৈছে পি আৰু এই বিন্দুটো ধৰা তোমালোকৰ কিউ এতিয়া তুমি কি কৰিবা এই পি কিউ তুমি স্কেলডাল লোৱা আৰু পি কিউ তুমি এনেকৈ জুখি লোৱা লৈ সংযোগ কৰি দিয়া দেই এইডাল তোমালোকৰ যিকোনো সংযোগ কৰিলে ৰেখা হ'ব পাৰে আৰু এই পি কিউডালে তোমালোকৰ এই ৰেখাখণ্ডডালক ছাপ'জ তোমালোকৰ অ' বিন্দুত কাটিছে হা এতিয়া তোমালোকে জুখি চাই দেখিবা যে তোমালোকৰ এই পি কিউ ৰেখাখণ্ডডালেই হৈছে এ বিৰ লম্ব সমদ্বিখণ্ডক অৰ্থাৎ মই লিখি দিব পাৰোঁ পি কিউ ৰেখাখণ্ডডাল এ বিৰ লম্ব সমদ্বিখণ্ডক বা তোমালোকে ক'ব পাৰা এই পি কিউ ৰেখাখণ্ডডালে এবিক সমানে ভাগ কৰিছে এতিয়া জুখি চোৱা সমান হৈছে নাই চোৱা কম্পাছৰ সহায়তে মই জুখিব পাৰোঁ বা ডিভাইডাৰৰ সহায়ত জুখিব পাৰোঁ এইটো ইয়াতে এইট মাৰ্ক কৰিলা কৰি অ' বিন্দুলৈকে ল'লা কাৰণ এইটো ভাগ কৰিছোঁ বুলি কৈছোঁ এইখিনি দেখিছা তাৰপিছত মই এই জোখটো সলনি নকৰাকৈ ইয়াতে দিলোঁ দি উঠি মই জুখি চালোঁ ইয়াতে চোৱা এইটো দেখিছা দুয়োটা সমান বা স্কেলৰ সহায়তো জুখি চাব পাৰা তোমালোকে কি হ'ব এই ৰেখাখণ্ডডাল লৈছিলোঁ মই কিমান চেণ্টিমিটাৰ 9 চেণ্টিমিটাৰ তুমি দেখিছা ইয়াতে সমানে 4.5ত ভাগ হৈছে এইধৰণে তোমালোকে কি কৰিব পাৰা যিকোনো দৈৰ্ঘ্যৰ ৰেখাখণ্ডক সমদ্বিখণ্ডিত কৰিব পাৰিবা পৰীক্ষাত যদি তোমালোকৰ জোখ দিয়া থাকে সেইটো জোখৰ আঁকিবা মাকো ৰিপিট কৰি দিছোঁ সেই জোখৰ ৰেখাখণ্ড আঁকিবা ৰেখাখণ্ডডালৰ দুইমূৰে দুটা নাম দিবা মই ইয়াতে এ আৰু বি দিছোঁ এফালে এটা বিন্দুত কেন্দ্ৰ কৰিবা আৰু ৰেখাখণ্ডডাল যিমান ডাঙৰ তাৰ আধাতকৈ বেছি লৈ এটা বিন্দুত কেন্দ্ৰ কৰি তাৰ ওপৰৰ ফালে আৰু তলৰ ফালে দুটা চাপ আঁকিবা হা তাৰপিছত তুমি জোখটো সলনি নকৰিবা বি বিন্দুত কেন্দ্ৰ কৰিবা আৰু আগৰ চাপকেইটা কটাকৈ তুমি কি কৰিব লাগিব আকৌ দুটা বৃত্ত চাপ আঁকিবা কটাকটি কৰা বিন্দু দুটাই তোমালোকে সংযোগ কৰিলে যিডাল ৰেখাখণ্ডই ইয়াতে যিটো বিন্দুত কাটিব সেই বিন্দুটোত তোমালোকৰ এই সম্পূৰ্ণ ৰেখাখণ্ডডাল সমানে দুভাগ হৈছে এইধৰণে তোমালোকে এডাল প্ৰদত্ত ৰেখাখণ্ডক সমানে দুভাগ কৰিব পাৰিবা